লগে আমি আজি আপোনাক দেখিলে এটা সুন্দৰ পৰিবেশ হাবুঙৰ এটা সুন্দৰ পৰিবেশ দ্বিতীয় ৰাজধানী আহোমৰ দ্বিতীয় ৰাজধানী হাবুঙৰ এটা সুন্দৰ পৰিবেশ আপোনাক দেখিলে আৰু আমি এতিয়া হাবুঙক টাই টাই বাই বাই দি আমি এতিয়া যাওঁগৈ আৰু যাওঁগৈ মানে এতিয়া আমি এটা বেলেগ ঠাইলৈ যাম আমাৰ বন্ধু এজনৰ ঘৰলৈ যাম আৰু সবিশেষ চাই থাকিব ভিডিঅ'টো আপোনালোকে সেইফালে এতিয়া গম পাই থাকিব আজি এটা কি হ'বলৈ গৈ আছে ক'ত গৈ আছোঁ আমি তো চাই থাকিব ভিডিঅ'টো সেইফালে আৰু মানুহৰ ভিৰ আপোনালোকে দিছে আহি আছে গৈ আছে আহি আছে গৈ আছে আহিছে মানুহ গৈছে মানুহ সেই কবিতা ফাঁকি আজি ইয়াত মিলি গৈছে আহিছে মানুহ গৈছে মানুহ হাবুঙলৈ আহিছে আপোনালোকে দেখিছে তো চাই থাকিব ভিডিঅ'টো তো বলক আজি আমি আকৌ কোনো লগ পাই আছোঁ আপোনালোকক ভিডিঅ'টো চাই থাকিব সেইখনে আমি এতিয়া বেলেগ এডোখৰ ঠাইলৈ অহা কথা আছিলে আৰু আহিলোঁ এতিয়া আমি ৰাণাহাটৰ ঘৰ পাই গ'লোঁ মানে ৰাণাহাটলৈ অহা কথা আছিলে মা গ'লগৈ মাক দেখা বুলি আহিছিলোঁ মায়ে আমাক সুন্দৰকৈ চাওক কি আনিছে খাবলৈ এতিয়া চাহ খাবলৈ আহি পাছি এতিয়া চাহ খাবলৈ আনিছে বিহু বতৰ নহয় জানো এইটো এইটো কি এতিয়া মা থকা হ'লে বিহু দিনৰ পিঠা বুলি কয় যে বিহু দিনৰ পিঠা লাল চাহ আৰু বিহু দিনৰ পিঠা ভূঞাদা এইফালে পাপাই কাম লাগি আছে আমাৰ কাৰণে বুলি ক'ব লাগিব এতিয়া নহ'লেও নাই বাকী বেলেগ কথা আৰু বাকী মাক দেখাই আছোঁ মা পলালে এতিয়া আকৌ মাকত আকৌ আহক চাহটো খাই লওঁ এইফালে বৰুৱা এইফালে আমাৰ ভূঞা এইফালে হাজৰিকা কেনে লাগিছে তুমিতো অহা নাই আজি আহিছা আৰু ফাৰ্ষ্ট প্ৰথম আজি বহুত ভাল লাগিছে ভাল লাগিছে হাবুং চালা এতিয়া ৰাণাহাটৰ পালাহি তো গাইছ আমি এতিয়া খাই লওঁ খাই বৈ আকৌ লগ পাই আছোঁ আপোনালোকক সবিশেষ দেখাই আছোঁ ইয়াৰ পাছত কি হ'বলৈ গৈ আছে আমাৰ ইউটিউবাৰজন নাইকিয়া হৈ থাকিলে হেয়া থাকিলে ভিডিঅ'লৈ গ'লে এইবাৰ আমি মাক দেখাই লওঁ প্ৰথমতে এইজনী হ'ল মাজনী আমাক দি আছে কিবা কিবি খাবলৈতো খাই লওঁ এয়া মোৰ পাছফালে দেখিছে নাই এইটো ৰাণা ৰাণা হয় এই একদম মানে কিবা এটা কৈ দিয়া আকৌ তোমাৰ চেনেলটোৰ বিষয়ে চেনেল এটা আছে মানে কি হয় তেখেতৰ চেনেল এটা আছে মিষ্টাৰ ৰাণা এছেম্বলি আছে ন মিষ্টাৰ ৰাণা এছেম্বলি আছে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো মানে নতুনকৈ খুলিছে অকণমান ছাপৰ্ট কৰক আমাৰ নিচিনা মানুহ অকণমান ছাপৰ্ট কৰি ওপৰলৈ উঠাওক পইচা পাতি নথকা মানুহ মুঠৰ ওপৰত আহি পাইছোঁহে অকল খাই আছোঁ আৰু এইফালে আকৌ আহি গ'লো চাওক কি আহিলে দৈ গাখীৰ জলপান দৈ গাখীৰ জলপান এই ভতুৱাকেইটাই অকল খাবলৈ জানিছে এইকেইটাই এইফালে এটা ভতুৱাই নাখায় নাখায় তো আমি খাই লওঁ আকৌ দেই আপোনালোকে চাই থাকিব আৰু আপোনালোকেতো খাব নোৱাৰে চোৱাহে কাম আৰু মানে কি আমি যিহেতু ডেকা লোৱা মন গতিকেলৈ আৰু বহি থাকিবতো নোৱাৰি একে জেগাত গতিকেলৈ আমি গুচি আহিলোঁ ফুৰি দিলোঁ কল কি চিচি কলঘৰ চিচি কলঘৰ আমি এইফালে ক'লৈ আহি আছোঁ এতিয়া ব্ৰহ্মপুত্ৰলৈ বেছি দূৰ নহয় আচ্ছা আচৰিত লাগে কথাটো শুনি হয় নাই এইফালে আচৰিত লাগে যে ব্ৰহ্মপুত্ৰ বেছি আধা কিলোমিটাৰ ভূঞা দেখিছে না ভূঞা মোচনত আছে এনেকে আমি আহি আছো মানে ৰাস্তাটো দেখাই লওঁ এনেকে আৰু ৰাস্তা চিচি কলঘৰত আছোঁ মানে চিচি কলঘৰৰ পৰা মানে ৰাণাহাটৰ ঘৰৰ পৰা খোজকাঢ়ি খোজকাঢ়ি আহি মানে ইয়াত মথাউৰি পালোহি সেই মথাউৰি মানে ইয়াত কি হ'ল ইয়াত দেখিবলৈ পাইছোঁ যে ইয়াত এটা সুন্দৰ মানে এনেকুৱা এটা কি মানে আপোনাৰ কথাটো মই কৈ দিছোঁ ন এইফালে এতিয়া আপোনাৰ সোঁ চাইডে যদি যায় সোঁ চাইডে গ'লে মানে বা এইটো চাইডে গ'লে ডাইৰেক্ট মাজুলী পাব বুলি কৈছে আৰু এইটো চাইডে গ'লে ডাইৰেক্ট বগীবিল আমাৰ ডিব্ৰুগড় এইটো মানে ভাল লাগিছে কেলৈ এইফালেদি ইমান এটা শ্বৰ্টকাট ৰাস্তা বনাই আছে ডাইৰেক্ট মাজুলী খেল নাই আৰু ভাল লাগিছে তো আপোনালোকে আহিলে গম পাব এইফালে তো আমি গৈ থাকোঁ এতিয়া আকৌ আমি আজি আহিলোঁ টিনাহাটৰ ঘৰলৈ টিনাহাটৰ ঘৰত মানে তাই বাৰ্থডে আছিলে আজি বাৰ্থডে থকা দেখি আহিলোঁ এপাক আহি পেলাই এতিয়া আমি কি কি খাই আছোঁ চাওঁ খাই নিদিবা এইফালে এইফালে কেক আছে বুনিয়া বিস্কুট গাখীৰ এওঁলোকো খাই আছে দেখিছে কিবা মাৰিছে এতিয়া কেইবা মাৰিলে দুবা দুবা তো মানে বাৰ্থডে কাৰণে এইখন দেখিছে কেনেকৈ হান দিলে আমাৰ হাজৰিকা নতুন তো আৰু চাৰিবাৰমান নাহো আৰু নাহো আৰু চাৰিবাৰমান মাৰিম আৰু নাহো আৰু নাহে তো আমি এতিয়া খাই লওঁ আজি চাহ খোৱাই হৈ আছে একদম চাহ খোৱা কিবা খোৱা আপোনালোকে দেখিছিলে মই ষ্টেটাছ লগাইছিলোঁ আমাৰ মালিংগা টিনাৰ ৰফে মালিংগা মালিংগা নগৰ চাই থাকিব ভিডিঅ'টো অকল এতিয়া আমি মানে খোৱা পৰ্ব আহি গ'ল আমাৰ মাৰ হাতৰ পৰশত এটা একদম সুন্দৰকৈ কি কি আনিছে আপোনাক দেখাই লওঁ খাম এইফালে মাংস আলুগুটি ধুনীয়াকৈ একটা এইফালে মাছ মাছ ভাজি নেমু জলকীয়া নেমু জলকীয়া মুঠতে অসংখ্য খাবই লাগে কেনে লাগিছে ভূঞাৰে খাই ভূঞাৰে আৰম্ভ কৰিলে টেষ্টি লাগিছে নদী মাছ নদী মাছ এই হাজৰিকা আমাৰ এইফালে বৰুৱা বৰুৱাই আকৌ মুখ চুখ ঢাকি লৈছে বুজিছে নাই এইফালে ৰাণা আছেই ৰাণাই আমাৰ লগতে খাবলৈ পাইছে আজি একো নাই ঠিক আছে আমি খাই বৈ লওঁ আপোনালোকক আকৌ লগ পাইছোঁ
তো বন্ধুবিলক আজি ভিডিওটো আপোনাক দেখালো আজি দিনটো কি কইলো আমি আমি সাইটা আহি আজি কি কি কইলো কলৈ গলো আপোনাক দেখালো ভুইয়া হাজৈকা বৰু আৰু মই আজি কি কইলো আপোনাক দিনটো আপোনাক দেখালো একদম হাবুং হাবুংৰ আমাৰ যে ঐতিহ্যমণ্ডিত আহোমৰ দ্বিতীয় ৰাজধানী হাবুংলৈ আপোনাক এখন দেখ লৈ গলো আৰু মই এটা বৰ্তমান যত উপস্থিত আছো এই দেখয়ে যে সংযোগস্থলী বুলি কবলৈ গলে সুবনশিৰি আৰু যি ব্ৰহ্মপুত্ৰৰ যি সংযোগস্থলী আছিল এইটো হৈছে এইটো চাওক ইয়াত এটা বনাই আছে ঘৰত এইটো হাবুঙৰ ষ্টাইলতে বনাই আছে এইটো যিটো ৰঙা ঘৰৰ টিং ঘৰ দেখিছে তো আৰু বেছিকৈ নাথাকোঁ আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ দেৰি হ'ল বহুত সন্ধিয়া হৈ গৈ আছে তো ঘৰ পাব লাগে সোনকালে নহয় জানো আমি এতিয়া বৰ্তমান আছোঁ মাছখোৱাতে আছোঁ তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতি আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ জয় অসম ধন্যবাদ।